Ajala khobor koi dibo bola ase Russia aro China da jondo le taijon laga trade de dollar use kola dole chari dibole khodam guri dibole paigi de hi ase ina kwasi iria bishi countries kan ekda country ba ekda country business kora baji kola do US dollars nole euro stebra hi gure gure baji gure hole bi ida dole taijon majode trade kora la do dollar use na wena taijon nijor laga currency use kore gena exchange kuraba jukuru bole business kuraba jukuru bole dole pabona asina ase aru idu jeli jeli kam guri ase ina kwase idu juda hi nawe china aru russia hi nawe hole bi alag gandri samra bi idya dollar use wala dole na guri bole nimde kam guri ase inega koi ase amazon la founder aru world's fourth richest person jeff bezos ra dole kwase idya dunia de recession ai bole ase idu nimde TV nishna, fridge nishna, gari nishna, kishim kishim idukan dole nagini thagibi ina wase. Paibra wase, idia recession ay wala se. Poisa dole pachabi ina ka, taibra dole wase. Yane economy dole dunia laka beishi biya huye chawle lato, tai wase. Dunia laka sobse tun manu Elon Musk aro tai dole Twitter laka bi CEO wase. To taibra kwa nishna jaga li Paul Lushe, purana laka US President Donald Trump dole aro Twitter de ani wole like na naigwe na. তো মেজরি দিব ভোট গুছে ইটু নিমিডে তাই লাগা একাউন্ট দলে আরো খুলি দিছে ইটা দলে টুইটার দে ইটু ডোনাল্ড ট্রাম্প দলে আছে হলে বি তাই ইটা দলে আই গেনা গি গি তারপর ইটু আপডেট দু দিয়া নাই ইটা দু তাই তাই নিচলা প্ল্যাটফর্ম থাকি আছে তাদেরই থাকিব ইনা কাছে হলে বি কালের বছর আইব না নাই ইটা তো না জানে হলে বি টুইটার বা দু খুলি দিকে না আছে টর্কি বা দলে চা গালি রাধি কুর্দিশ ব্রা কন্ট্রোল রুয়া লাগা এরিয়াস কান নর্দার্ন সিরিয়া দিয়ে এয়ার রেড গুছে কোয়াছে বোম খান দলে ফেলাই দিছে ইনা কোয়াছে টগিরা দলে কোয়াছে তাহামরা দলে কুন্দু এরিয়াস কুন্দু জাগা দিয়ে ব্রা তাহান লগতে টগির লগতে আটাইক গুড়ে আছে ইদোগান রেবেল গ্রুপ খান আছে কুর্দিশ খানটো ইদোগানরা ইদোগান জাগা দিয়ে ব্রা জাগানা বোম খানটো ফেলাই দিছে কোয়াছে এটলিস্ট 12 মানুহ নিচিনা মৰাই দিয়ে না আছে ইনা কোৱাছে ইনেকা বোম খান পেলাই দু ইটোৰা বি বেছি মৰি থাকিব জগান পাই থাকিব বুলিবি আজি চামদাক দু ইমান মৰি কিনা আছে ইনা সৰু নিয়া উৰাই আছে ইউএছএ জাগালি বেছি আনফৰ্চুনেট ইনচিডেণ্ট হৈছে কোৱাছে খ্ৰীষ্টমাছ লগা বেৰেট গোন্ধ মানুহান বেৰ থাকে খ্ৰীষ্টমাছ লগা নাম দিয়া ইনেকা দে একটা ট্ৰাক পৰা দলে আহি কিনা মাৰি দিছে কোৱাছে আৰু একজন মাগি গেবি মৰাই দিছে কোৱাছে আলাগ মানুহান গেবি জগান পাই দিছে কোৱাছে ইটো পইলা বাৰ নাৱে ইটো ইউএছএ সদায় চালি না হৈ থাকে এনেকা খ্ৰীষ্টমাছ লগা পেৰেড লোৱা দে গাড়ীৰ মন পৰা যায় না মাৰি দিয়ালা ইনাটো খবৰ শুনি থাকে আজি ঝাৰখণ্ডে কয়লা চোৰ ঘূৰা মানুহ আৰু চি আই এছ এফ লগা পাৰ্চনেল দান্দোলে লাগিয়াবা জুগুছে কোৱাছে আৰু চাৰিজন কয়লা চোৰ ঘূৰা মানুহে মৰাই দিছে কোৱাছে আৰু দুজনকে জেগাম পাই দিছে কোৱাছে ইটো চি আই এছ এফ লগা পাৰ্চনেল গামৰা দলে কোৱাছে চোৰ মানুহটো বেছি দাইছে কোৱাছে তো ৰখাবলৈ খৰচ কৰিছে কোৱাছে হ'লে বি ইটো চোৰ কামৰা দলে তাহাঙ্গে এটেক কৰিয়া চুৰ কৰিছে ইনা কোৱাছে ইটো নিমিত্তে দাহানবৰা ইটো দাগানলা ডিফেন্স দে মাৰিছে ইনা কোৱাছে ইটো চাৰিজন মানুহে মৰি দিছে আৰু দুজনকে জগাম পাই দিছে কোৱাছে কংগ্ৰেছ পৰা কোৱাছে ভাৰত জোৰ যাত্ৰাগে বিজেপি পৰা ক্ৰিটিচাইজ গুৰিয়া পৰা দলে ইটো ভাৰত জোৰ যাত্ৰাটো ছাকচেছ হোৱা লগা দেখাই আছে ইনা কোৱাছে ইটো ছাকচেছ হোৱা নিমিত্তে বিজেপি কামৰা দলে ক্ৰিটিচাইজ কৰি আছে ইনা কোৱাছে বলিউডৰ লগতে শিৱসেনা লিডাৰ সঞ্জয় ৰাউত পৰা দলে কোৱাছে ভাৰত জোৰ য়াত্ৰা দে পজিটিভ এনাৰ্জি খান আহাতো এতিয়া ৰাহুল গান্ধীৰ পৰা একদিন দুদিন আগে দে ভি ডি সাৱৰকাৰ লগা এগেইনষ্টে কথা কোৱাৰ পৰা পূৰা খতম হৈ যায় চিনা আছে তাৰপৰা দলে কোৱা আছে কেলে ৰাহুল গান্ধীৰ পৰা দলে বিজেপি খান লগতে এটেনশ্যন ইটোলা যাত্ৰা দিয়াৰ পৰা এটেনশ্যন ডাইভাৰ্ট কৰি দিবলৈ লগা মগাটো দিয়ে আছে ইনা কোৱা আছে এতিয়া দলে ভাৰত জোৰ যাত্ৰা লগা নাৱে না ভি ডি সাৱৰকাৰ লগা এগেইনষ্টে কি কৈছে দলা বোলে বেছি চৰ্চা কৰি আছে ইনা তাৰপৰাটো কোৱা আছে এইটোবাৰ ইউএন কনফাৰেন্স অন ক্লাইমেট চেঞ্জ কপ 27 দলে ইজিপ্ত লোৱাটো আজি খতম হৈছে কোৱাছে আৰু লছ এণ্ড ডেমেজ লগা ফাণ্ড ষ্টেব্লিছ কৰিবলৈ ডিচিশ্যন কে চাত এইটো খতম হৈছে ইনা কোৱাছে এইটো লছ এণ্ড ডেমেজ ফাণ্ড দলে ডিভেলপিং লগা কাণ্ট্ৰিজ আন কোন দোকান দলে ক্লাইমেট চেঞ্জ লগা এফেক্ট পৰা বেছি ভলনেৰেবল আছে এনে ধান বেছি এইটো ক্লাইমেট চেঞ্জ হোৱা নিমিত্তে এফেক্ট হোৱা আছে এইটো কাৰণ কি মদত দিবলৈ এনেকুৱা মদত দি না তাহাঁকে আৰু উঠাই লৈ কিনে যাবলৈ ইটো লগা ফান কোৱাছে ইটো লগতে ইণ্ডিয়াৰ পৰা দলে কোৱাছে ইটো লগা ফান ওলাবলৈ দুনিয়াৰ পৰা বেছি দেৰি কৰি দিছে ইনা কোৱাছে ৱেষ্ট বেংগল একজন মতা মানুহৰ পৰা দলে তাহাঁলা লোকেল ব্লক ডেভেলপমেণ্ট অফিচাৰ লগতে জানা কুটা নিচিনা বিহেভ কৰিছে কোৱাছে কুটা নিচিনা পাৰ্ক কৰিছে কৈছে কোনো কুটাৰ পৰা হালা ঘূৰি থাকে ইটো নিচিনা ইটো অফিচাৰ লগতে জানা হালা ঘূৰি কিনে কমপ্লেইন কৰিছে কোৱাছে এইটো দলে তাই লগা নামটো ৰেচন কাৰ্ড দে
din bar nishna ta ebra correction gro le digena bi data gwa laga bulli du le guta guta go nai le gena he go itu ni me de guta nishna guri na dai officer logo de confront guri she ina kwa se ablan dikho bra du delhi police amra video share gwa se kundu de ekda bike de satju manu boi bole khoises gwa se ekda khandan laga paja khan bi bishi lo gena india de dunishna go sabra bi lugina manwan bere thake adjust kunai na pajam bi thugina idu girishe bole nawale karibra aigena mari dise bole pura khandan muri jawle lagase ekdam nahwa lagase bole bi india de do inega laga do khodai mohan huni bo bar thage dikhi thage tai khambra gwase police bra idu to le two wheeler do le tu jo manu nimide hi ase satju manu nimide na hoy ina gwase ajala khobor imanata hisema bi next episode lo korbo till and abusona stay strong stay safe brave the world gognalem